গাইজ, এয়া আমাৰ মহানগৰ গুৱাহাটী চহৰ। গুৱাহাটী চহৰখনৰ এইটো আমাৰ হস্পিটেল হয়, জি এম চি বুলি আমি জানো। মই আহিছোঁ, মোৰ দেউতাৰ বেমাৰ হৈছে, চ' সকলোৰে ওচৰত মোৰ মিনতি থাকিল, মোৰ অনুৰোধ মোৰ ফেচবুক ফ্ৰেণ্ডসকল, মোৰ দেউতাৰ কাৰণে, মোৰ আব্বাৰ কাৰণে আপোনালোকে দোৱা কৰিব যাতে সোনকালে বেমাৰ ভাল পায়। মই আপোনালোকক বহুত ভাল পাওঁ, বহুত মৰম কৰোঁ, বহুত স্নেহ কৰোঁ। সেইকাৰণে মই আপোনালোকক মোৰ আব্বাৰ যিটো মোৰ মনৰ কথা, সেই কথাখিনি ক'লোঁ। যদি আপোনালোকে পাৰে মোৰ আব্বাৰ হৈ দোৱা কৰিব। চ' আপোনালোকক এতিয়া মই গুৱাহাটী চহৰখনৰ অলপ দৃশ্য দেখাম। হয়, আপোনালোকে নিশ্চয় চাব পাৰিলে এতিয়া মই দেখুওৱা গুৱাহাটী মহানগৰখনৰ দৃশ্য। অকণমান দেখাইছোঁ, বেছি দেখুওৱা নাই। তো নাভাবিব মই কিবা লেবেল দিছোঁ, মই কিবা মানে দেখাব বিচাৰিছোঁ, কাৰণ গুৱাহাটী চহৰখন মোৰ নহয় বা মোৰ দেউতা নহয়, মই জাষ্ট দেখাইছোঁহে।